ফি নামৰ কুৱেশ্যনটো দিছে তলৰ সংখ্যাকেইটাৰ প্ৰতিক্ৰম উলিয়াই সেইকেইটাক ঊৰ্ধক্ৰমত সজোৱা প্ৰথমতে আমি গোটেইকেইটা সংখ্যাৰ প্ৰতিক্ৰমবিলাক উলিয়াব লাগিব আৰু প্ৰতিক্ৰমবিলাকক ঊৰ্ধক্ৰমত সজাব লাগিব সৰুৰ পৰা ডাঙৰলৈ প্ৰথমতে মই গোটেইকেইটা সংখ্যা লিখি লৈছোঁ ইয়াত যিকেইটা দিয়া আছিল প্ৰশ্ন আৰু গোটেইকেইটা সংখ্যা আচলতে মিশ্ৰ শুগনাংশ হৈ আছিল গোটেইকেইটাকে মই উপকৃত কৰি লৈছোঁ এতিয়া ইহত প্রতিম লিখিম যে ইলেভেন বাই ফোরছি ইলেভেন বাই 4 ইলেভেন বাই প্ৰতিক্ৰম হব 4 বাই ইলেভেন ঠিক তে সিক্সটিন বাই থ্রিরক্রম প্ৰতিক্ৰম হব থ্রি বাই 16 ইলেভেন বাই নাইনের প্ৰতিক্ৰম হব নাইন বাই ইলেভেন ফিফটিন বাই ফ'ৰৰ প্ৰতিক্ৰম হ'ব ফ'ৰ বাই ফিফটিন আৰু নাইন বাই টুৰ প্ৰতিক্ৰম হ'ব টু বাই নাইন এতিয়া আমি এই প্ৰতিক্ৰমবিলাক ঊৰ্ধক্ৰমত সজাব লাগে অৰ্থাৎ সৰুৰ পৰা ডাঙৰলৈ সজাব লাগে যিহেতু ইহঁতৰ হৰবিলাক বেলেগ বেলেগ হৈ আছে আমি প্ৰথমতে গোটেইকেইটা সংখ্যাৰে ৰখাবলৈ ঘৰবিলাক একে কৰি ল'ব লাগিব ইয়াত মই গোটেইকেইটা ঘৰৰ লখাক বুলিয়াইছোঁ ইলেভেন ছিক্সটিন ইলেভেন ফিফটিন আৰু নাইন এই গোটেইকেইটা সংখ্যাক যদি আমি লখাক বুলিব লাগে তেতিয়াহ'লে ইলেভেনেদি প্ৰথমতে কৰিলোঁ ইলেভেনেদি ইলেভেনক এবাৰ গ'ল ছিক্সটিনক নাযায় গতিকে ছিক্সটিনে থাকিল ইলেভেনেদি আকৌ ইলেভেনক ওৱান বাৰ যাব ইলেভেনেদি ফিফটিনক হ'ল কৰিব নোৱাৰি ফিফটিনে থাকিল ইলেভেনেদি নাইনক কৰিব নোৱাৰি নাইনে থাকিল এতিয়া আমি থ্ৰিৰে কৰিম ওয়ানক করব নি থাকিল সিক্সটিন থাকিল কৰিব করব নি থাকিল এটা থ্রি রে ফিফটিনক পাৰি ফাইভ বাৰ যাব আৰু ইফালে থ্ৰী ডে নাইনক কৰিব পাৰি থ্ৰী বাৰ যাব এতিয়া গোটেইকেইটা সংখ্যা যেতিয়া আমি পূৰণ কৰিম বাহিৰত থকা ইলেভেন ইন্টু থ্রি ইন্টু ওয়ান ইন্টু সিক্সটিন ইন্টু ওয়ান ইন্টু ফাইভ ইন্টু থ্ৰী তেতিয়া আমি লখাগুট পাই যাম এইখিনি হব থাৰ্টি থ্ৰী থাৰ্টি থ্ৰী এইখিনি হব ফিফটিন এইখিনি হল সিক্সটিন গতি ইলেভেন আর থার্টি থ্রি হল থার্টি থ্রির আমি যদি প্রথমত ফিফটিন মাল্টিপ্লাই করো বা সিক্সটিন তো করবো ইলেভেন ইন্টু থার্টি থ্রি ইন্টু থার্টি থ্রি হল তারত আমি সিক্সটিন মাল্টিপ্লাই করি চৈতন ওঠারো আট হল এক চৈতন ওঠারো একটো উনৈশ এটা তেত্রিশ গুণ তেত্রিশ এইট এই হব টুয়েলভর টু এই হব ফাইভ তাৰ লগত আমি এতিয়া ফিফটিন মাল্টিপ্লাই কৰিম ফিফটিন আঠ পাঁচ গুণ চল্লিছৰ শূন্য সাত এগল চাৰি পাঁচ দুগুণ দহ চৈধ্য চাৰি সাতগ'ল এক পঁচিছ একে ছাব্বিছ এতিয়া পাঁচশ আঠাইছ আৰু এক পূৰণ কৰিলে পাঁচশ আঠাইছে হ'ব এতিয়া যোগ কৰিলে আঠাই চাৰি বাৰ দুই সাতগ'ল এক নাইন ইণ্টু ছেভেন লখা গৈছে ছেভেন নাইন টু জিৰ' এতিয়া লখা ক'তো ছেভেন নাইন টু জিৰ' পাইছোঁ মানে গোটেইকেইটা সংখ্যা ঘৰত আমি ছেভেন নাইন টু জিৰ' লিখিম এইটো আছিল ফ'ৰ বাই ইলেভেন এতিয়া থ্ৰী বাই ছিক্সটিন আছে থ্ৰী বাই ছিক্সটিন তাৰ লগতো আমি ছেভেন নাইন টু জিৰ' বঢ়াম যিটো লক্ষ্যো পাইছোঁ সেইটোৱে বহাম এতিয়া আছে নাইন বাই ইলেভেন চেভেন নাইন টু জিৰ' বঢ়াই দিম ঠিক তেনেকৈ এতিয়া আছে ফ'ৰ বাই ফিফটিন তাৰ তলতো আমি ছেভেন নাইন টু জিৰ' লিখিম এতিয়া আকৌ আছে টু বাই নাইন তাৰ তলতো আমি ছেভেন নাইন টু জিৰ' এতিয়া আমি চাব লাগিব ইলেভেনৰ লগত কি মাল্টিপ্লাই কৰি চেভেন নাইন টু জিৰ' পাইছোঁ ইয়াত দেখিলে গম পাম ইলেভেনৰ লগত কি মাল্টিপ্লাই কৰি আমি ছেভেন ইন টু জিৰ' পাইছোঁ তাৰমানে ইলেভেনটো বাদ দি বাকীকেইটা সংখ্যা পূৰণ কৰিলে হ'ল কি কি পূৰণ কৰিব লাগিব থ্ৰী মাল্টিপ্লাই কৰিব লাগিব ছিক্সটিন তাৰপিছত ইফালে ফিফটিন ছিক্সটিন ইনটো থ্ৰী এইট ইফালে আহিব ফ'ৰ ফৰ্টি এইট তাৰ লগত আমি মাল্টিপ্লাই কৰিব লাগিব ফিফটিন ফিফটিন আমি চাব লাগে যে ইলেভেনৰ লগত কি মাল্টিপ্লাই কৰিলে

আমি ইয়াত সেভেন টু জিরো লিখিম যদি ঘর সেভেন টু জিরো লিখি লোক আমি সেভেন টু জিরো লিখব এটা দু একটা সংখ্যা পূরণ করি এই দুগুণ আট সাত চারি গুণ আটাইশ টু ডাবল এইট জিরো এটি আমি চাবিল সিক্সটিন লগত কি মাল্টিপ্লাই করতে আমি সেভেন নাইন টু জিরো পাইছো গতি সিক্সটিন টু বাদ দি বাকি খেতে সিক্সটিন টু বাদ দিলে থার্টি থ্রি থাকিল আৰু বাকী থাকিল ফিফটিন গতিকে আমি চাব লাগিব থাৰ্টি থ্ৰীৰ লগত আমি যদি ফিফটিন মাল্টিপ্লাই কৰোঁ তেতিয়া পাই যাম ফাৰ্ষ্ট তিনিগুণ পোন্ধৰ পাঁচ ষাঠি গল এক পাঁচ তিনিগুণ পোন্ধৰ সাত হাজাৰ একে ষোল্ল তেত্ৰিছ এইটো হ'ল নাইন ফ'ৰ নাইণ্টি ফাইভ গতিকে আমি ল'বতো ফ'ৰ নাইণ্টি ফাইভ মাল্টিপ্লাই কৰিম ফাৰ্ষ্ট তিনিগুণ পোন্ধৰ পাঁচ ষাঠি গ'ল এক ন তিনি গুণ সাতাইছ আঠাইছ আঠাইছৰ সাত দুই সাতেই গ'ল চাৰে তিনি বাৰ তেৰ চৈধ্য ওৱান ফ'ৰ এইট ফাইভ ঠিক তেনেকৈ এতিয়া চাব লাগিব আকৌ ইলেভেনৰ লগত কি মাল্টিপ্লাই কৰিলে ছেভেন নাইন টু জিৰ' পোৱা যায় সেইটো আমি পাইছোঁ নহয় ছেভেন টু জিৰ' গতিকে ইয়াতো ছেভেন টু জিৰ' হ'ব ছেভেন টু জিৰ' এইখিনি মাল্টিপ্লাই কৰিলে ন দুগুণ ওঠৰ আঠ ষাঠি গ'ল এক সাত ন গুণ তেষষ্ঠি সাত হাজাৰটোৰ লগত চৌষষ্ঠি এতিয়া আমি চাব লাগিল ফিফটিনৰ লগত কি মাল্টিপ্লাই কৰিলে ছেভেন নাইন টু জিৰ' পোৱা যায় গতিকে ফিফটিন ফাইভ আৰু থ্ৰী মাল্টিপ্লাই কৰিলে ফিফটিন পোৱা যাব তাৰ বাহিৰে বাকী যিখিনি আছে সেইখিনি কৰিলে আমি সংখ্যাটো পাম ছিক্সটিন আৰু এইফালে থাৰ্টি থ্ৰী ইলেভেন আৰু থ্ৰী মাল্টিপ্লাই কৰিলে থাৰ্টি থ্ৰী হ'ল আৰু ছিক্সটিন গতিকে থাৰ্টি থ্ৰীৰ লগত ছিক্সটিন যদি মাল্টিপ্লাই কৰোঁ ছয় তিনি গুণ ওঠৰ তাতে গ'ল এক ছয় ওঠৰ এক ঊনৈছ তেত্ৰিছ এইফালে এইট আহিল ন দহ এঘাৰ নয় নিয়োগ বারো দুই হাতে গোল এক চারি এক পাঁচ গতি ফাইভ টুয়েন্টি এইট ফাইভ টুয়েন্টি এইট আমি ফোর মাল্টিপ্লাই করি আট চারি গুণ বত্রিশ দুই হাতে গোল টিনি চার দুই গুণ আট ন দশ এগারো এখারে গোল এক বিশ একুশ টু ওয়ান ওয়ান টু এটা লাগিল নাইন নাইনের মাল্টিপ্লাই করলে আমি সেভেন নাইন টু জিরো পাঁচ গতি নাইন কর আছে এইট থ্রি আর থ্রি মাল্টিপ্লাই করলে আমি নাইন পাম গতি এই থ্রি আর থ্রীর বাদে বাকি যিখিনি সংখ্যা আছে সেইখানি পূরণ লাগিব ইলেভেন আর ফাইভ ওয়ান ওয়ান থাক আৰু সিক্সটিন থাকিব ইলেভেন আৰু ফাইভ ফাইভ হব লগত আমি সিক্সটিন মাল্টিপ্লাই কৰিম গতি ছয় পাঁচ পঁচপন্ন এক গুণ পঁচপন্ন ডাবল এইট জিৰ' ছ'ৰি গতিকে আমি দুয়োটা ল'ব আৰু হ'ৰ দুয়োটাতে এইট এইট জিৰ' পূৰণ কৰিম এতিয়া যদি আমি এইট এইট জিৰ' টুৰ লগত মাল্টিপ্লাই কৰোঁ আঠ দুগুণ ষোল্ল ছয় সাতিগুণ এক আঠ দুগুণ ষোল্ল একে সোতৰ ওৱান ছেভেন ছিক্স জিৰ' এতিয়া আমাৰ হৰকেইটা যিহেতু সকলোতে সমান হ'ল লগকেইটা চাই আমি গম পাব পাৰোঁ কোনটো সৰু কোনটো ডাঙৰ আমাক ঊৰ্ধক্ৰমণ সজাব দিছিল গতিকে সকলোতকৈ সৰুটো বিচাৰিব লাগিব সকলোতকৈ সৰু হৈছে চৈধ্যশ পঁচাশী এইটো এইটো সংখ্যা হৈছে গতিকে এইটো সংখ্যা আছিল আমাৰ থ্ৰী বাই ছিক্সটিন গতিকে সেইটো সংখ্যা আমি প্ৰথমতে লিখিম থ্ৰী বাই ছিক্সটিন এইটো সকলোতকৈ সৰু হয় তাৰপিছত আছে চৈধ্যশ পঁচাশী তাৰপিছত আছে আমাৰ সোতৰশ ষাঠি গতিকে টু বাই নাইন হ'ব তাতকৈ ডাঙৰ হৈছে এইটো দুহেজাৰ এশ বাৰ সেইটোৰ কাৰণে আমাৰ ভগ্নাংশ আছিল ফ'ৰ বাই ফিফটিন তাৰপিছত ডাঙৰ হ'ব দুই হেজাৰ আঠশ আশী তাৰ ভূপ্নাংশটো আছিল ফ'ৰ বাই ইলেভেন তাৰপিছত হৈছে ছয় হাজাৰ চাৰিশ আশী সেইটো হৈছে নাইন বাই ইলেভেন গতিকে এইখিনিয়ে হ'ল আমাৰ ঊৰ্ধ ক্ৰমাৎ সজোৱা